আজিৰ এই ভিডিঅ'টোত ক্লাছ নাইনৰ গণিতৰ একাদশ অধ্যায় অংকনৰ অনুশীলনী 11.1 কুৱেশ্যন নম্বৰ 3-2 পৰা আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে। এতিয়া কুৱেশ্যন নম্বৰ 3-2 আছে, তলৰ মাপত কোণ অংকন কৰা। 1 নম্বৰ দিয়া আছে 30 ডিগ্ৰী। চ' আমি প্ৰথমতে 30 ডিগ্ৰীটো অংকন কৰিম। আৰু ইয়াৰে আগৰ যিবিলাক কুৱেশ্যন আছিলে সেইবিলাক দিয়া হৈছে। ইয়াৰ এটা বেছিক ভিডিঅ' দি দিছোঁ, তোমালোকে ভিডিঅ'টো চাই ল'বা। এতিয়া আমি 30 ডিগ্ৰী কোণ অংকন কৰিম। চ' 3-1 চলিউশ্যন, 30 ডিগ্ৰী কোণ অংকন। চ' তাৰ কাৰণে আমাক কি লাগিব তোমালোকে গম পাইছা নিশ্চয়। আমি ডাইৰেক্টলি 30 ডিগ্ৰী কোণ অংকন কৰিব নোৱাৰিম, তাৰ বাবে আমি কি কৰিম, প্ৰথমতে 60 ডিগ্ৰী আঁকি ল'ম। 60 যেতিয়া আদা কৰি দিম, সমতি সন্ধিত কৰি দিম, তেতিয়া আমি 30 ডিগ্ৰী কোণ পাই যাম। চ' এতিয়া প্ৰথমতে মই ৰশ্মি এডাল আঁকি লৈছোঁ। ধৰা তোমাৰ ৰশ্মিডাল এ বি। এতিয়া এ বি ৰশ্মিত আমি এ বিন্দুত 30 ডিগ্ৰী কোণটো অংকন কৰিম। চ' আমি যিকোনো ব্যাসাৰ্ধ লৈছোঁ, এ বিন্দুৰ পৰা যিকোনো ব্যাসাৰ্ধ এটা লৈ পিনি এটা বৃত্তচাপ দিছোঁ। আৰু সেই বৃত্তচাপটোৱে তোমাৰ দেখিছা এ বিক তোমাৰ চি বিন্দুত ছেট কৰিছে। এতিয়া নেক্সট আকৌ আমি চি বিন্দুৰ পৰা ছেম বৃত্তচাপটো লৈছোঁ, ছেম ব্যাসাৰ্ধৰ বৃত্তচাপ লৈ পিনি এটা কাট দিছোঁ। সেইটো তোমাৰ আগৰ যিটো এ বিন্দুৰ পৰা লৈছিলোঁ আমি, তাত তোমাৰ ডি বিন্দুত কাটিছে। এ বিন্দুৰ পৰা লোৱাৰ চাপটোৰ ডি বিন্দুত কাটিছে। কাটিলে এতিয়া যদি আমি এ ডি সংযোগ কৰি দিওঁ, তেতিয়াহ'লে তোমাৰ 60 ডিগ্ৰী কোণ পাই যাম। কিন্তু এইটো সংযোগ কৰি দিয়া নাই, তোমালোকে ইচ্ছা কৰিলে দিব পাৰিবা, মই এইটো সংযোগ কৰি দিয়া নাই। এতিয়া মই কি কৰিম, তোমাৰ চি আৰু ডি বিন্দুৰ পৰা এটা সমান বৃত্তচাপ ল'ম দুয়োটাৰে পৰা। আৰু বৃত্তচাপটো তোমাৰ হাফ ডি চিতকৈ বা চি ডিতকৈ বেছি হ'ব লাগিব। চ' হাফ চি ডিতকৈ বেছি যিকোনো লৈ ল'লে হ'ল। লৈ পিনে তোমালোকে কি কৰিবা, চি বিন্দুৰ পৰা এটা বৃত্তচাপ আঁকিবা, ঠিক তেনেকৈ ডি বিন্দুৰ পৰা এটা বৃত্তচাপ আঁকিবা। আৰু সেই বৃত্তচাপ দুটাই এটা বিন্দুত ছেট কৰিব। ধৰা সেই বিন্দুটোৰ নাম দিলোঁ তোমাৰ ই। এতিয়া আমি এ আৰু ই সংযোগ কৰি দিম। চ' এ আৰু ই সংযোগ কৰি দিয়াৰ লগে লগে তোমাৰ সেইটোৱে হ'ব তোমাৰ 30 ডিগ্ৰী কোণ। চ' এতিয়া আমি এ আৰু ইটো সংযোগ কৰি দিছোঁ, দেখিছা নিশ্চয়। এইটোৱে তোমাৰ আঁকিবলগীয়া 30 ডিগ্ৰী কোণ। মই কোনোমান যন্ত্ৰৰ সহায়ত দেখুৱাই দিম বাৰু 30 ডিগ্ৰী হৈছেনে নাই, তোমালোকে জাষ্ট চাই ল'ব পাৰা। নাচালেও কোনো কথা নাই বাৰু, হৈ যাব যদি তোমালোকৰ কাঠ পেঞ্চিলডাল লৰি নাযায়, তেতিয়াহ'লে ঠিকে হৈ যাব। চ' এইটোৱে আঁকিব দিছিলে। এতিয়া আমি অংকন প্ৰণালীখিনি চাম। অংকন প্ৰণালী, অংকন প্ৰণালীটো লিখি দিব লাগিব। ইয়াত প্ৰমাণটো কৰি নিদিলেও হ'ব, কাৰণ আমাক কোণ অংকন কৰিব দিছে। চ' মই অংকন প্ৰণালীটো লিখি দিম। চ' আমাক 30 ডিগ্ৰী কোণ অংকন কৰিব দিছিলে, তাৰ বাবে আমি 60 ডিগ্ৰী আঁকি লৈছোঁ। তাৰপিছত তোমাৰ 60 ডিগ্ৰীক আমি হাফ কৰি দিছোঁ, 30 ডিগ্ৰী পাই গৈছোঁ। চ' প্ৰথম আমি কি কৰিছোঁ, এ বি ৰশ্মিৰ আদি বিন্দুত তোমাৰ এ চি বা যিকোনো ব্যাসাৰ্ধ তেনেকৈ দিব পাৰিবা, এ চি ব্যাসাৰ্ধ দিলেও হ'ব, মই যিকোনো দি দিছোঁ বাৰু। এ বি ৰশ্মিৰ আদি বিন্দুত যিকোনো ব্যাসাৰ্ধ লৈ বৃত্তচাপ অঁকাত ই এ বিক চি বিন্দুত কটাকটি কৰে। বুজি পাইছা? নেক্সট 2 নম্বৰত কি কৰিছোঁ আমি, আমাৰ চি বিন্দুৰ পৰা ছেম একে ব্যাসাৰ্ধৰ চাপটোৰে আমি এইটোত কাটিছোঁ। চ' চি বিন্দুৰ পৰা একে ব্যাসাৰ্ধৰ অৰ্থাৎ আগৰ ছেম একে ব্যাসাৰ্ধৰ চাপ অংকন কৰাত ই তোমাৰ আগৰ চাপটোক
ই আগৰ চাপটোক তোমাৰ ডি বিন্দুত কাটে বুজি পাইছা? চ' ইয়াতে চোৱা তোমালোকে, ডি বিন্দুত কাটে বুলি কোৱাৰ লগে লগে আমি যদি এইখিনি সংযোগ কৰি দিওঁ, তোমাক মই ইয়াত সংযোগ কৰি দিয়া নাই, কিন্তু এনেকুৱাকৈ যদি আমি সংযোগ কৰি দিওঁ, এইটো 60 ডিগ্ৰী হ'ব। চ' আমি 60 ডিগ্ৰী দুটা ভাগত ভাগ কৰিছোঁ, সেইটোৱে। চ' ডি বিন্দুত কাটে, এতিয়া আমি কি কৰিছোঁ, চি আৰু ডি বিন্দুৰ পৰা তোমাৰ হাফ ডি চিতকৈ বেছি ব্যাসাৰ্ধ লৈ পিনি বৃত্ত চাপ আঁকিছোঁ, আৰু ইহঁতে তোমাৰ ই বিন্দুত ছেট কৰিছে। চ' সেইটোৱে 3 নম্বৰ পইণ্টত হ'ব, চি আৰু ডি বিন্দুৰ পৰা হাফ ডি চিতকৈ অধিক ব্যাসাৰ্ধ লৈ বৃত্তচাপ অঁকাত ই ই বিন্দুত ছেদ কৰে, বুজি পাইছা? এইটো চোৱা, তোমাৰ আমি ডি আৰু চি বিন্দুৰ পৰা বৃত্তচাপ আঁকিছোঁ, আঁকোতে তোমাৰ ই এইটো ইয়াত কটাকটি কৰিছে, আৰু এই বিন্দুটোৰ নাম দিছোঁ আমি ই। নেক্সট আমি এই ই সংযোগ কৰিছোঁ, 4 নম্বৰ পইণ্টটো হ'ব, এ ই সংযোগ কৰা হ'ল আৰু এ ই সংযোগ কৰাৰ লগে লগে তোমাৰ বি এ ই অৰ্থাৎ এইটো কোণ, এইটো কোণে হ'ব তোমাৰ 30 ডিগ্ৰী, এংগেল বি এ ই ইজ ইকুৱেল টু 30 ডিগ্ৰীয়ে আঁকিবলগীয়া কোণ। চ' এইখিনি, ইয়াত আৰু প্ৰমাণটো দিয়া নাই, প্ৰমাণটো নিদিলেও হ'ব, কাৰণ আমাক কুৱেশ্যনটো দিয়া নাই, আমাক জাষ্ট কোণটো আঁকিব দিছে, যথাযথতা নিৰ্ণয় কৰিব দিয়া নাই। চ' এইখিনি, আশা কৰি ভিডিঅ'টো চাই ভালদৰে বুজি পাইছা, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।